নমস্কার বন্ধু সকল, ওয়েলকাম টু ইউটিউব চ্যানেল। বন্ধু সকল, ইন্ডিয়ান কোস্ট গার্ড 27 মার্চৰ পৰা সাধাৰণতে আজি 27 মাৰ্চ আজিৰ পৰা 31 মাৰ্চলৈ যি ইণ্ডিয়ান কোস্ট গার্ড ICGৰ ৰিটেন এক্সাম অনুষ্ঠিত হ'ব, আৰু আজি ৰিটেন এক্সাম ইতিমধ্যে অনুষ্ঠিত হৈছে, আৰু অহাকালি অনুষ্ঠিত হ'ব, 29 তাৰিখে অনুষ্ঠিত হ'ব। আৰু মোৰ সাধাৰণতে 30 মাৰ্চ তাৰিখে সাধাৰণতে ইণ্ডিয়ান কোস্ট গার্ড সাধাৰণতে এক্সাম ৰিটেন এক্সাম আছে। এই ৰিটেন এক্সামৰ এডমিট কাৰ্ড এতিয়া সাধাৰণতে ডাউনলোড কৰি দেখাম বন্ধুসকল, কেনেকৈ সাধাৰণতে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰে এইটো ভিডিঅ'ৰ পৰা সাধাৰণতে দেখিব পাৰিব বা শিকিব পাৰিব। বন্ধুসকল, ইণ্ডিয়ান কোস্ট গার্ড এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব এই বিষয়ে লাইভ প্ৰুফ এইটো ভিডিঅ'ত দেখাম। ভিডিঅ'টো যদি ভাল পায় লাইক এটা কৰি দিব, আৰু চেনেলটোত যদি নতুনকৈ আহিছে চেনেলটো সাধাৰণতে ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ইণ্ডিয়ান কোস্ট গার্ড ICG যি 27 মাৰ্চৰ পৰা 31 মাৰ্চলৈ এডমিট কাৰ্ড সাধাৰণতে এডমিট কাৰ্ড মুকলি কৰি দিছে, আৰু ইয়াৰ ৰিটেন এক্সাম অনুষ্ঠিত হ'ব 27 মাৰ্চৰ পৰা 31 মাৰ্চলৈ ৰিটেন এক্সাম অনুষ্ঠিত হ'ব। বন্ধুসকল, ইয়াৰ এডমিট কাৰ্ড সাধাৰণতে 48 বা 72 ঘণ্টা আগতে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। মোৰ সাধাৰণতে 30 মাৰ্চত সাধাৰণতে এক্সাম আছে। এই এক্সামৰ সাধাৰণতে এডমিট কাৰ্ড ইতিমধ্যে লিংক একটিভ কৰি দিছে বন্ধুসকল, যে এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব লাইভ প্ৰুফ সাধাৰণতে ভিডিঅ'টোত দেখাম। আৰু মই আছোঁ সাধাৰণতে ইণ্ডিয়ান কোস্ট গার্ড ৱেবছাইটত, ICG ৱেবছাইটত আছোঁ। গুগল বা ক্ৰমত যাই কিনে ICG মাৰি দি সাধাৰণতে পেজটোৰ ভিতৰত সোমাই কিনে সাধাৰণতে এইখন ৱেবছাইট পাব। এইখন ৱেবছাইটত সাধাৰণতে যাই কিনে তললৈ নিব, সাধাৰণতে ছেকেণ্ডটোত সাধাৰণতে যিখন যে অপশ্যন আছে ছেকেণ্ড সাধাৰণতে জইন ICG এছ ইনৰোল পাৰ্চনেল CG EPT EPT ইয়াত সাধাৰণতে ক্লিক কৰি দিব। ছেকেণ্ডটোত সাধাৰণতে ক্লিক কৰি দিয়াৰ পিছত এখন পেজ খোল খাব বন্ধুসকল, পেজখন এইখন সাধাৰণতে পেজ খোল খাব। ইয়াতে লিখা আছে এক্সাম ডেট আৰু নেম সাধাৰণতে এক্সাম চিটি ICG 02/2022ৰ সাধাৰণতে এডমিট কাৰ্ড সাধাৰণতে 48 বা 72 ঘণ্টা আগতে এডমিট কাৰ্ডবোৰ সাধাৰণতে ডাউনলোড কৰিবলৈ অপশ্যন লিংক একটিভ কৰি দিছে। ইয়াতে ছেকেণ্ড হৈ ইনডোৰ সাধাৰণতে পাৰ্চনেল সাধাৰণতে CG EPT 01/2022 এইটো নহয়, 02/2022 যিটো সাধাৰণতে CG EPT ইনডোৰ পাৰ্চনেল ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ছাইন ইন বুলি এটা অপশ্যন আহিছে, ইয়াতে সাধাৰণতে ইমেইল ID পাছৱৰ্ড, আপুনি যিখন সাধাৰণতে ইমেইল ID সাধাৰণতে ফৰ্ম ফিল আপ কৰাৰ সময়ত যিখন ইমেইল ID দিছিল আৰু যিখন সাধাৰণতে পাছৱৰ্ড দিছিল সেই ইমেইল ID আৰু পাছৱৰ্ডখন ইয়াতে বহাব। বহাই কিনে সাধাৰণতে তলত যিখন সাধাৰণতে কেপচাৰ কোড আছে কেপচাৰ কোড বহাই কিনে সাধাৰণতে লগিন কৰি দিব। লগিন কৰি দিয়াৰ লগে লগে আপোনাৰ সাধাৰণতে এডমিট কাৰ্ড এক্সাম চিটিৰ যিটো সাধাৰণতে ষ্টেটাছবোৰ আছে এডমিট কাৰ্ড যিখন ষ্টেটাছ সাধাৰণতে দুদিন 4-5 দিন আগতে ষ্টেটাছবোৰ চাব পাৰিছে, সেই ষ্টেটাছবোৰ প্ৰথমতে আহিব। লাইভ প্ৰুফ দেখাই আছোঁ বন্ধুসকল, চিন্তা কৰিবলৈ কোনো কথা নাই। যে ইয়াতে সাধাৰণতে ইমেইল ID যিখন ফৰ্ম ফিল আপ কৰাৰ সময়ত ইমেইল ID দিছিল, ইমেইল ID পাছৱৰ্ড আৰু ইয়াত কেপচাৰ কোডটো বহাই কিনে আপুনি লগ ইন কৰি দিব। আৰু পাছৱৰ্ডটো মনত নাথাকিলে আপোনাৰ ফৰগেট পাছৱৰ্ড বুলি অপশ্যন আছে, ইয়াতে ক্লিক কৰি নতুনকৈ পাছৱৰ্ড আপোনাৰ বনাই ল'ব পাৰে। কিন্তু ইমেইল ID আপোনাৰ ফৰগট কৰে আপোনাৰ যিখন ইমেইল ID আপোনাৰ দিছিল সেইখন ইমেইল ID আপোনাৰ ইয়াতে বহাব লাগিব। বন্ধুসকল, পাছৱৰ্ড আপোনাৰ মনত নাথাকিলে কোনো চিন্তা নাই, কিন্তু ইমেইল ID সেইখিনি বহাব লাগিব যিখন সাধাৰণতে ফৰ্ম ফিল আপ কৰাৰ সময়ত দিছিল। বন্ধুসকল, ইমেইল ID পাছৱৰ্ডখন সাধাৰণতে এই পাৰ্চনেল বস্তু এইখন সাধাৰণতে মই বহাই লৈছোঁ। বহাই কিনে ভিডিঅ'টো দেখাম যে আৰু কেপচাৰ কোডটো বহাম, বহাই কিনে লগ ইন কৰি দিম। ইমেইল ID আৰু পাছৱৰ্ডটো বহাই লৈ সাধাৰণতে লগ ইন কৰি দিয়াৰ পিছত বন্ধুসকল এইখন সাধাৰণতে পেজ সাধাৰণতে খোল খাব। ইমেইল ID আৰু পাছৱৰ্ড সাধাৰণতে যিখন ফৰ্ম ফিল আপ কৰাৰ সময়ত ইমেইল ID সাধাৰণতে ব্যৱহাৰ কৰিছিল সেইখন ইমেইল ID আৰু পাছৱৰ্ডখন সাধাৰণতে বহাব। পাছৱৰ্ডখন মনত নাথাকিলে ফৰগেট পাছৱৰ্ড বুলি আছে, তাতে সাধাৰণতে ক্লিক কৰি ফৰগেট পাছৱৰ্ড নতুনকৈ পাছৱৰ্ড এটা বনাই কিনে পাছৱৰ্ড বহাব। আৰু কেপচাৰ কোডটো যিটো আছে যিকোনো সাধাৰণতে সৰু আখৰত থাকিলে সৰু আখৰত বহাব, ডাঙৰ আখৰত থাকিলে ডাঙৰ আখৰত বহাব। বহাই কিনে লগ ইন বুলি এটা অপশ্যন আছে কোণত, লগ ইন কৰি দিব। লগ ইন কৰি দিয়াৰ পিছত সাধাৰণতে আপোনাৰ যিখন সাধাৰণতে এডমিট কাৰ্ডৰ ষ্টেটাছ আছে সেইখন এডমিট কাৰ্ডৰ ষ্টেটাছবোৰ সাধাৰণতে ক্লিক কৰা সাধাৰণতে পেজখন খোল খাব। এইখনে পেজ সাধাৰণতে খোল খাইছে, পেজটো খোল কৰাৰ পিছত আকৌ তললৈ টনাৰ পিছত সাধাৰণতে ডাউনলোড সাধাৰণতে ই এডমিট কাৰ্ড সাধাৰণতে বুলি অপশ্যন আছে, ইয়াতে সাধাৰণতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এডমিট কাৰ্ডখন আপোনাৰ এডমিট কাৰ্ডখন বাহিৰ হৈ যাব, আপোনাৰ এডমিট কাৰ্ড অকলে সাধাৰণতে ওলাই যাব। আজি সাধাৰণতে লাইভ প্ৰুফ সাধাৰণতে এইটো ভিডিঅ'ত দেখালোঁ এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব পাৰে, কিন্তু ইমেইল ID আৰু পাছৱৰ্ডখন সাধাৰণতে আপোনালোকক দেখাব নোৱাৰি, সেইকাৰণে সাধাৰণতে হাইড কৰি ৰাখিলোঁ বন্ধুসকল ভিডিঅ'টোত। ভিডিঅ'টো যদি সাধাৰণতে ভাল পায় লাইক এটা কৰি দিব, চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বন্ধুসকল
প্লিজ চ্যানেলটো সাধারণত সাবস্ক্রাইব করে দিব। আর এডমিট কার্ড সাধারণত ডাউনলোড সাধারণত প্রসেসটো লাইভ প্রুফ সাধারণত ভিডিওটো দেখালো, ভিডিওটো যদি ভাল পায় লাইক এটা করে দিব, চ্যানেলটো নতুন করলে চ্যানেলটো সাবস্ক্রাইব করে দিব প্লিজ।